Hello guys, welcome back to my YouTube channel. আজি আমি গৈ আছো ৰাণীখামাৰ বৰ্তমান আছো জয়পুৰ তো এতিয়া মলত আছে ৰাজীৱ আছে মোৰ লগৰ এটা ফটো উঠি আছে বৰ্তমান তো প্ৰকাণ্ড গৰম দিছিলে গৰমত থাকিব নোৱাৰি অশান্তি লাগি মানে কি কৰো কিনে ভাবি ওলাই আহিল ৰাণীখামাৰলৈকে তো এতিয়া আমি আহি পালো জয়পুৰ তো ইয়াতে আমাৰ ফটো উঠি আছে লগৰবিলাকে তো চাই থাকিব আপোনালোকে তো লগ পাই আছো আপোনালোকক আমি বৰ্তমান ষ্টিং ব্ৰেক ললো এতিয়া ষ্টিং খাব সোমাইছো বহুত গৰম একদম যি গৰম দিছে একেবাৰে চকু মনিব নোৱাৰে একেবাৰে বাপৰে বাপ ৰ'দে মানে পুৰি দিছে একদম গা চা আজি বজাৰ চাগে বজাৰ হৈ আছে আজি শনিবাৰ না আজি শনিবাৰ so বজাৰ হৈ আছে এতে বহুত ডাঙৰ বজাৰ মানে গাঁৱলীয়া বজাৰ না বহুত ডাঙৰ হয় ইয়াতে বৰ্তমান ৰাণীখামাৰ আমি সোমাই গলো চাব পাৰে একা বেকা ৰাস্তাৰে গৈ আছে বৰ্তমান গোটেই কলৰ খেতিবিলাক গোটেই কলৰ বাগানে এইবিলাক চাবাৰে গোটেই কলৰ বাগান আগত গোটেই এইবিলাক আছে এইপিনে গোটেই এইবিলাক এইটো কি হয় বাৰৈগাঁও চলকাদাৰ মানে ৱাটাৰফল আছে ওপৰত যাব পাৰি তো বহুত ওপৰত যাব লাগিব তো আমি দেৰিকৈ আহিলোঁ চ' নাযাওঁ এতিয়া অলপ আগলৈকে যাওঁ এতিয়া আমি চলো ইয়াতে গা ধুম বুলিকে কিন্তু চালোঁ পানী বহুত ইয়াতে পানী লেতেৰা হৈ আছে চ' ইয়াত গা ধোৱা নহ'ব তো আমি য'ত মানে দেখাই আছিলোঁ আপোনালোকক বাৰৈগাঁও চলকাদাৰ নেকি তালৈকে গৈ আছোঁ তাত গৈ আপোনালোকক ভিডিঅ' কৰি দেখাই আছোঁ তো আমি আহি গ'লোঁ কি বাৰৈগাঁও চলকাদাৰ ৱাটাৰফলছ 700 মিটাৰ আগত আছে তো তালৈ গৈ আছোঁ বৰ্তমান আমি তো আহি পালোঁ আমি তো এইটো হ'ল টিকেট কাউণ্টাৰ ইয়াত টিকেট কাটিব লাগিব টিকেট কাউণ্টাৰ পাৰ মেম্বাৰ 10 rupees 10 টকা দিব পইচা দিছা তো এইবিলাক দোকান চাব পাৰে তো ইয়াতে বিকি আছে আমাৰ কণী চপ আনাৰস টেঙা তো দেখা পাইছে আপোনালোকে বৰ্তমান আমি আহি পালোঁ তো
চাই থাকক আপোনালোকে তো ফাইনেলি আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ তো so high I'm hypnotized. What's up is down, what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. Times don't fly too high. Be sure to keep the ground in sight. Fly forever if you keep it tight. Love the world but keep the sky on your mind. আমাৰ ৰাজীৱ আমাৰ সমৰ আৰু কিবা লৈছে বোলে কি লৈছে দেখা মই চিপছ লৈছো 50 रुपीस অনলি বাদাম জলকীয়া সব জলকীয়া আছে ইয়াতে হয় নেকি আৰু এইটো হল আমাৰ কি বুলি কয় কলাৰ চিপছ না পটেটো না বানানা বে তো গাইস আজিলৈ মানে আছিলে যদি ভিডিও চাই ভাল পালে আপোনালোকে মোৰ লাইক কৰিব কমেন্ট কৰিব লগতে মোৰ চেনেল সাবস্ক্ৰাইব কৰি দিব লগ পাই আছো এটা ভিডিঅ'লৈ এতিয়ালৈ বাই বাই